Hey, what's up, guys? Welcome back to your channel, The Frustrated Citizen. আজি মই কথা পাতিম চাইনাৰ বিষয়ে। কণ্টেণ্ট এইটো ছিলেক্ট কৰাৰ কাৰণ হিচাপে ক'ব লাগিব যে আমাৰ ইয়াত আৰু মিজোৰামত প্ৰটেষ্ট কৰোঁতে কিছুমানে বেনাৰ ইউজ কৰিছিলে, সেই বেনাৰ কিছুমানত লিখা আছিলে বাই বাই ইণ্ডিয়া, হেল্ল' চাইনা। এতিয়া এই ভিডিঅ'টো সেইসকলৰ কাৰণে, আৰু তেওঁলোকক ক'বলৈ যত্ন কৰিম যে চাইনাত কি হয় আৰু ইয়াত তহঁতি কি পাই আছ। ফাৰ্ষ্ট পইণ্ট, চাইনাখনক ৱৰ্ষ্ট ডেম'ক্ৰেচি বুলি কোৱা হয়। তাৰমানে আমাৰ ইয়াত যোনখিনি ডেম'ক্ৰেটিক ৰাইটছ, গণতান্ত্ৰিক অধিকাৰ আপুনি কনজিউম কৰি আছে, সেইখিনি তাত নহ'ব। আৰু ইয়াত মন গ'লে প্ৰধানমন্ত্ৰী মুখ্যমন্ত্ৰী যাকে তাকে কুকুৰ গৰু কিবা কিবি কৰি গালি দিব পাৰে ন, তাৰপিছতো সুকলমে থাকে। কিন্তু তাত ফ্ৰীডম অফ এক্সপ্ৰেছন নাই চাইনাত। এতিয়া আহোঁ মেডিয়া বা নিউজৰ কথালৈ। আমাৰ ইয়াত ফ্ৰীডম আছে মেডিয়াৰ, ফ'ৰ্থ পিলাৰ অফ ডেম'ক্ৰেচি বুলি কোৱা হয় মেডিয়াটো। কিন্তু তাত সেইখিনি নিউজহে পাব্লিছ কৰিব পাৰিব যোনখিনি চৰকাৰৰ সপক্ষত থাকিব, গভৰ্ণমেণ্টক ছাপৰ্ট কৰি দিয়া নিউজখিনিহে পাব্লিছ কৰিবলৈ পাৰ্মিশ্যন থাকে তাত। আমাৰ ইয়াত চৰকাৰক সমালোচনা কৰাটো একেবাৰে সাধাৰণ কথা, সেইটো আমাৰ ডেম'ক্ৰেটিক ৰাইট হয়। মন গ'লে ছ'চিয়েল মিডিয়াত, মানে ফেচবুকত, টুইটাৰত, হোৱাটছএপত, য'তেই মন যায় ত'তেই কৰোঁ। কিন্তু চাইনাত নোৱাৰিবা, চাইনাত দিগদাৰ আছে। চৰকাৰৰ এগেইনষ্টত যদি এটা ৱৰ্ডো ক'বলৈ হয়, সেই মানুহটোক চাইনাই টেৰৰিষ্ট ডিক্লেয়াৰ কৰে। দালাই লামা, দালাই লামাৰ নামটো চবেই জানে, বুদ্ধিষ্ট মংক, তেওঁক চৰকাৰৰ এগেইনষ্টত যোৱাৰ কাৰণে চাইনাই টেৰৰিষ্ট ডিক্লেয়াৰ কৰি থৈছে। তেওঁ তিব্বতৰ মানুহখিনিৰ ৰাইটছৰ কাৰণে, বিশেষকৈ ৰিলিজিয়াছ ৰাইটছৰ কাৰণে যেতিয়া প্ৰটেষ্ট কৰিছিলে বা চাইনাৰ গভৰ্ণমেণ্টক ক্ৰিটিচাইজ কৰিছিলে, সমস্যাবিলাক ইণ্টাৰনেশ্যনেল প্লেটফৰ্মত উপস্থাপন কৰিছিলে, তাৰপিছত চাইনা গভৰ্ণমেণ্টে তেওঁক টেৰৰিষ্ট বুলি ঘোষণা কৰি থোৱা আছে। গতিকে কওক, এতিয়া যাব নাযায় চাইনালৈ? এতিয়া হিউমেন ৰাইটছৰ কণ্ডিশ্যন চাইনাত কি হৈ আছে এই কথাটো যদি নকওঁ, এই ভিডিঅ'টো ইনকমপ্লিট হ'ব। আৰু হিউমেন ৰাইটছে ইণ্ডিয়াত কি কৰি আছে সেইটো চাওক। আমাৰ ইয়াত হিউমেন ৰাইটছে কি কি কৰে? এটা ক্ৰিমিনেলক যদি আপুনি পিটে বা অত্যাচাৰ কৰে, তাৰ ওপৰত সিহঁতি তাৰ এগেইনষ্টত মাত মাতে, হয় নাই? কিন্তু চাইনাত সিহঁতৰ কণ্ডিশ্যন একেবাৰে বেয়া, নোৱাৰে গভৰ্ণমেণ্টৰ এগেইনষ্টত যাবলৈ। এতিয়া চাইনাৰ চবতকৈ বেয়া ৰোলটোৰ কথা মই ক'ম। এটাতকৈ বেছি সন্তান যদি কোনোবাই জন্ম দিয়ে বা গৰ্ভধাৰণ কৰি থকা অৱস্থাত হ'লেও গম পায়, তেতিয়া চৰকাৰী এজেণ্টে ধৰি নি পিনি মানুহগৰাকীক এবৰ্চন কৰায়, আৰু সেই এবৰ্চনৰ পইচা এই মানুহগৰাকী বা মানুহটোৱে দিবলগীয়া হয়। তিব্বতৰ বুদ্ধিষ্ট মংবিলাকে যেতিয়া ডেম'ক্ৰেটিক ৰাইটছবিলাক, সিহঁতি ডিজাৰ্ভ কৰা ৰাইটছবিলাক বিচাৰি পিনি চাইনাৰ এগেইনষ্টত প্ৰটেষ্ট কৰিছিলে, তেতিয়া চাইনা আৰ্মীয়ে কি কৰিছিলে, সিহঁতক ধৰি উঠাই নি গুৰুলা গুৰুলকৈ বৰ বেয়াকৈ পিটন দিছিলে। আৰু তাৰ মাইকী মানুহবিলাকক তিব্বতৰ বেয়া বেয়া জেগাত হাৰ্ম কৰিছিলে, প্লাছ ৰেপ কৰিছিলে, মাৰ্ডাৰ কৰিছিলে। আৰু বুদ্ধিষ্ট মংখিনি ৱেপনলেছ, সিহঁতি হাথিয়াৰ লৈ আহিব নোৱাৰে, নাই সিহঁতৰ হাথিয়াৰ। এতিয়া খালী হাতে অহা কিছুমান আন্দোলনকাৰী তেনেকৈ ধৰি নিবি তেনেকুৱা কৰিছিলে। গতিকে এতিয়া মন গৈছে চাইনালৈ যাবলৈ? ওচৰ চুবুৰীয়া যিমানবোৰ কাণ্ট্ৰি আছে চবৰ লগত চাইনাৰ ৰিলেশ্যন বেয়া। বাহিৰৰ দেশবিলাকে চাইনালৈ ডিফেন্স ইকুইপমেণ্টছবিলাক ছাপ্লাই নকৰে। কাৰণ হিচাপে ক'বলৈ গ'লে সিহঁতৰ তাত ৰিভাৰ্ছ ইঞ্জিনিয়াৰিংটো খুব চলে। আৰু যিসকলে ৰিভাৰ্ছ ইঞ্জিনিয়াৰিং মানে কি বুজি পোৱা নাই, সিহঁতক কৈ দিওঁ যে কিবা এটা বস্তু কিনি আনি বা আনি সেইটো ডিছকনষ্ট্ৰাক্ট কৰি পিনি তাৰ ডিজাইনটো চাইনাই চোৰ কৰে আৰু নিজৰ ফালৰ পৰা এটা ডুপ্লিকেট বনাই দিয়ে। আৰু ডুপ্লিকেচিটো নাম্বাৰ ওৱান হয়। আৰু মেডিচিনো সিহঁতি নকলকৈ বনায়, ডুপ্লিকেট মেডিচিনো এভেইলেবল হয় চাইনাত। প্লাষ্টিকৰ চাউল পাইছিলে, প্লাষ্টিকৰ এগছ পাইছিলে আপোনালোকে। গতিকে বাহিৰৰ দেশলৈ চাইনাৰ পৰা মেডিচিন কিনি কোনেও নিনিয়ে। আৰু এটা কথা, ৰিয়েলিটিত চাইনাই যিমান কাম কৰে তাতকৈ বেছি সিহঁতি শ্ব' অফ কৰে, কয় যে ফাইটাৰ জেট ইমান আছে, ইমান আছে, আমুক নিউক্লিয়াৰ ৱেপন আছে। আচলতে আছে নে নাই কোনেও নাজানে, সিহঁতে প্ৰাইভেচিটো বহুত বেছি ষ্ট্ৰং হয়, কিন্তু সিহঁতি শ্ব' অফ বহুত বেছিকৈ কৰে। চবতকৈ বেয়া কণ্ডিশ্যনত যদি এটা ধৰ্মৰ লোক আছে চাইনাত, সেইটো হ'ল মুছলিমসকল। না দাড়ি ৰাখিব দিয়ে, না টুপি পিন্ধিব দিয়ে, না নামাজ পঢ়িব দিয়ে। চাইনা ইণ্ডিয়াৰ নিচিনা ছেকুলাৰ নহয়। এতিয়া যাবা চাইনালৈ? চাইনাত এনি টাইম আপোনাৰ 144ৰ নিচিনা তাত চলি থাকে। তাত ক্ৰাউড মিটিং হ'বলৈ এলাউ নকৰে কেতিয়াও। পৃথিৱীৰ চবতকৈ বেছি পপুলেশ্যন থকা দেশখনৰ নাম চাইনা বুলি চবেই জানে। আপোনালোকে চাইনাৰ কিবা টেকন'লজি দেখি পিনি, ফোন দেখি, কম্পিউটাৰ দেখি যদি ভাবিছে সিহঁতি বহুত ধনী বুলি, বহুত ভুল ভাবি আছে। কাৰণ বহুত বেছি দুখীয়া মানুহ চাইনাত আছে। চাইনাত থকা মানুহখিনিক চাইনা গভৰ্ণমেণ্টে দুবেলা দুমুঠি খাবলৈ দিবলৈও অভাৱ হৈছে। এতিয়া যে আপোনাৰ সাগৰৰ ওপৰত খেতি কৰিছে, সাগৰৰ পাৰৰ বালিত খেতি কৰিছে, তাৰে প্ৰমাণ এইটো। সিহঁতে এতিয়াও এৰিয়া স্প্ৰেডিং আৰু ডমিনেটিং পলিচি এডপ্ট কৰে। আৰু এই তিব্বতখন লাগে, অৰুণাচলখন লাগে, এইটো উদাহৰণ আছেইচোন আমাৰ হাতত। মই আপোনালোকক কনভিন্স কৰিব পাৰিছোঁ নে নাই পৰা সেইটো মই নাজানো, কিন্তু এই ভিডিঅ'টো চোৱাৰ পিছত আপোনালোকে অন্ততঃ এইটো কথা গম পাইছে যে
হেল্ল' চাইনা বাই বাই ইণ্ডিয়া বুলি যোনকেইটাই প্ৰটেষ্ট কৰি আছিলে সেইকেইটাই চাইনাৰ কথা কিমান জানে বা কিমান জনা মানুহে এই কথাষাৰ কৈছিলে। বাই বাই।